নমস্কাৰ প্ৰিয় দৰ্শকসকল আমাৰ সকলোৰে পৰিচিত স্মৃতিৰেখা ভূঞা বাইদেউক হয়তো আপোনালোকে সকলোৱে চিনি পায় হয় বন্ধু বান্ধৱীসকল অসমৰ জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়াৰ পত্নী স্মৃতিৰেখা ভূঞা বাইদেউ কালিৰ সেই বিশেষ দিনটোত এটি বিশেষ আৱেগিক পষ্ট তেওঁ শ্বেয়াৰ কৰিছে প'ষ্টি দেখিলে বা শুনিলে আপোনালোকৰো হৃদয় চুই যাব পিছে তেওঁ এই পষ্টটো কি লিখিছে আহকচোন শুনো কালি আছিল ফাদাৰ্ছ ডে আৰু তেওঁ এই পষ্টটোত লিখিছে হেপী ফাদাৰ্ছ ডে' টু মি অন কেমেৰা ভাৰ্চেছ অফ কেমেৰা আইদেৱে দুখন চিনেমা কৰিলে দুইখনতে তাই মাকজনী একেবাৰে সৰুতেই মৰে দুইখনতে তাইক দেউতাকে ডাঙৰ কৰে দুয়োজন দেউতাকৰ মতে মই তাইৰ মাকো দেউতাকো ৰিয়েল লাইফ পিছে সদায় ৰিলেই ৰিয়েল সদায় পৃথক ওলোটা আগলৈ আছে বহুবাত নাভাগৰু আমাৰ আছে এখন নীলা আকাশ সঁচাকৈ প'ষ্টটো পঢ়ি সঁচাই খুবেই আৱেগিক হৈ পৰিছোঁ এটি বিশেষ আৱেগিক পোষ্ট আৰু বন্ধু বান্ধৱীসকল স্মৃতিৰেখা বাইদেউ এই প'ষ্টটোৰ ওপৰত আপোনালোকে কি মতামত আগবঢ়াব প্লিজ কমেণ্ট কৰি জনাবচোন